The Amazon of the East, Dehing Patkai Wild Reserve, which is the home to many endangered species of birds and animals, is in danger of being wiped out ever since the authorities have allowed coal mining in that area. Namaskar, my Ananya Saikia. আজি মই দিহিং পাটকাই যাক আমাজন অফ ইষ্ট বুলি কোৱা হয় তাত যি কয়লা খনৰ বাবে অনুমতি প্ৰদান কৰা হৈছে তাৰ বিৰোধিতা কৰোঁ কাৰণ 1973 চনতে পনাচাগুলৰ যিটো অঞ্চল নিজৰ দিয়া হৈছিল 30 বছৰৰ বাবে কয়লা খনৰ কাৰণে তাৰ সময়সীমা 2003 চনতে শেষ হৈছিল কিন্তু তাৰ পাছতো 17 বছৰ ধৰি তাত অবৈধভাৱে কয়লা খনন চলি থাকিল আৰু পুনৰবাৰ এতিয়া পনাচাগুলৰ যিটো অঞ্চল এলিফেণ্ট কৰিডৰ হিচাপে জনা যায় তাতো কয়লা খনৰ বাবে অনুমতি প্ৰদান কৰা হৈছে মানি ল'ব নোৱাৰোঁ যিহেতু পৰাক্ৰমণ আছে বহুতো জীৱ জন্তু বাকমি আৰু এই অনুমতিয়ে পৰাক্ৰমণ জৈৱচিত্ৰক ধ্বংসমুখ হৈ ঠেলি দিয়াৰ লগতে আমাৰ মাজৰ পৰা এক প্ৰাকৃতিক সম্পদক এক আপুৰিত প্ৰাকৃতিক সম্পদক বুলিব পাৰি ধ্বংসমুখ ঠেলি পৰা আমাৰ মাজত নিশেষ কৰি পেলাব আৰু काट रहे हैं पेड़ फिर से चल रही है फिर से हो रही है कुदरत पर कब्जा फिर से छीन रहे जानवर ऐसा कुदरत से डर इतना लालची मत बन जंगल को जंगल ही रहने दे प्रकृति के सौंदर्य को नष्ट ना कर जानवरों को यूं मौत के मुंह में मत ढके ऐसा कुदरत से डर